Hi friends, মই লোহিত মই ইউটিউব চেনেল নেচাৰ এণ্ড গাৰ্ডেনিঙত আপোনালোক সকলোকে স্বাগতম জনাইছোঁ। চাই আছে এইটো হৈছে এটা Phalaenopsis হাইব্ৰিড। চাওক এইটো মোৰ বেছি দিন হোৱা নাই, এমাহ হৈছে। এইটো প্ৰথমতে ফুলি গৈছিলে, তাৰপিছত মই এইটো ফুলি যোৱাৰ পিছত এটা বস্তু ইয়াৰ পৰা ফুল ফুলে, সেইটো এটা উপায় আছে। ফুলি যোৱাৰ পিছত আৰু ফুলিব পাৰে ইয়াৰ গাঁঠিবিলাকৰ পৰা। বিশেষকৈ আপুনি চাব এই য'ৰ পৰা ষ্টিকটো ওলাইছে তাৰ পৰা মোটামুটি 3-4টামান নট বা গাঁঠি ফুল নুফুলে, সেইবিলাক এনেই কি হৈ থাকে, গাঁঠি থাকে, খালী থাকে। সেইবিলাকৰ পৰাও ফুল আৰু নতুনকৈ ওলাব পাৰে। আপোনালোকে যেতিয়া ফুলটো ফুলি যাব তেতিয়া ইয়াত কাটি দিব পাৰে, বা নাকাটিলেও কথা নাই, মই এইটো কটা নাই, তেনেকৈ থৈ দিছোঁ। ইয়াত আপুনি চাব, এইটো চাব, ইয়াত এটা সৰুকৈ এখন বাকলি নিচিনা থাকে, আৰু বাকলিৰ ভিতৰত সৰু এটা গজালি টাইপৰ থাকে। সেইটো তাৰ পৰা আঁতৰাই দিব লাগে, বাকলিখন আঁতৰাই দিব লাগে, কিন্তু সেই বস্তুটো ধুনীয়াকৈ ৰাখিব লাগে আৰু ভালকৈ আঁতৰাব লাগে, যাতে সেই তাৰ গজালিটো নষ্ট হৈ নাযায়। তেনেকৈ আঁতৰাব লাগে। আঁতৰাই দি থ'লে ধুনীয়াকৈ পিছত ফুল ফুলে, বা সেইটোৰ পৰা নতুন পোখা মেলাৰ চান্স থাকে, বা নতুন পুলি হোৱাৰ চান্স থাকে। কিন্তু বেছিভাগ একচুৱেলি ফুলৰ কলি ওলায়। এইটো মোৰ ফুলি আছে ধুনীয়াকৈ। আৰু ইয়াৰ পটিং মিডিয়াটো যদি কওঁ, মই পটিং মিডিয়া ইয়াৰ মই দিছোঁ, মই নাৰিকলৰ বাকলি আছে, ক্লে বল আছে, তাৰপিছত মই ইয়াত শাল গছৰ ছাল দিছোঁ, তাৰপিছত এইবিলাক মই আৰু বেলেগ গছৰ কিবাকিবি ছাল আছে, তেনেকৈ দি থৈছোঁ। তেনেকৈ হৈ আছে। পাতখিনি বা কিবাকিবি লাগিছে, থুলি মাকতি লাগি আৰু পানীৰ পাইছে, সেইটো কাৰণে তেনেকুৱা হৈ আছে। এইবিলাক একচুৱেলি শুকান কাপোৰ বা ব্ৰাছেৰে মুচি দিব লাগে। আৰু আপোনালোকে ইয়াত পানী দিলে ৰাতিপুৱাই পানী দিব, যাতে সন্ধিয়া পানী দিলে কি হয়, ইয়াৰ কাৰণবিলাকত পানী জমা হৈ থাকে, তেতিয়া সেই পোক ধৰে বা সেই পাতবিলাক গেলি যোৱাৰ চান্স থাকে। বাকী ইয়াৰ ইমান যত্ন নাই আৰু খুব সোনকালে ডাঙৰ হয়। বাকী এই সময়ত অকণমান ফাংগাছ বা ইনচেক্টৰ অকণমান প্ৰব্লেম নোহোৱা নহয়। এতিয়া আপুনি চাব, যদি শিপা অকণমান গেলিব ধৰিছে, আপুনি ইয়াত ফাংগিচাইড দিব, স্প্ৰে কৰি দিব পাৰে, বা আপুনি ফাংগিচাইড সেই গামলা বা বাল্টিত পানীৰ লগত মিক্স কৰি, যিকোনো চাৰ্ফ হওক বা বেবী ষ্টিম হওক, মিক্স কৰি তাত আপুনি 5 মিনিটমান তিয়াই থৈ আকৌ উঠাই দিলে হৈ যাব। আৰু ইয়াত আপুনি স্প্ৰে কৰি দিব পাৰে। ইয়াৰ ইমান যত্ন নাই, কিন্তু বেছিকৈ আপুনি পানী দি থ'লে বা বৰষুণ পোৱা ঠাইত থাকিলে সেইবিলাক পাত ইয়াৰ অকণমান ফাংগাছৰ বা পাতৰ অকণমান প্ৰব্লেম হয় বা গেলি যায়। গতিকে আপুনি বেছিকৈ বৰষুণ পোৱা ঠাইত নাৰাখিলেই ভাল। আৰু ৰাখিলেও আপুনি এইটো মাউণ্ট কৰি দিব লাগে, পটিং কৰি থ'ব নালাগে। এতিয়া যিবিলাকে এক্সপাৰ্ট আছে সিহঁতৰ কথাটো বেলেগ। আপুনি যদি বহুত জানে তেতিয়াহ'লে ৰাখিব পাৰে। মই কোৱা নাই যে একেবাৰে ৰাখিব নোৱাৰে, ৰাখিব পাৰি, কিন্তু তেনেকৈ সিহঁতক ট্ৰিট কৰিব লাগিব, কৰিব পাৰিব লাগিব, তেতিয়াহে আপুনি ৰাখিব পাৰিব, নহ'লে নষ্ট হৈ যাব। কাৰণ যিহেতু ইয়াৰ দামো মোটামুটি ভালেই দাম আছে। গতিকে এইখিনিয়ে। যদি ভিডিঅ'টো ভাল পায় তেনেহ'লে লাইক কৰক, শ্বেয়াৰ কৰক, আৰু লগতে ছাবস্ক্ৰাইব কৰিব।